চিনাও কেনেকৈ চিনাও ফুকুলা বৰফৰ সৌন্দৰ্যৰ সৈতে তোমাৰ চকুৰ এতিয়াতো কিছু প্ৰেক্টিকেল হ'বই লাগিব কাৰণ এতিয়াতো বুজি পাইছোঁ প্ৰেম মানে হৈছে কাৰণ ৰাস্তাই তিনিহাজাৰ ভবাৰ দৰে প্ৰেম মানে জীৱন নহয় বুজিলা ইমান তাত্বিক কথা ক'ব নালাগে আমি পিকনিক খাবলৈ আহিছোঁ অলপ পাতৰ কথাৰে ফূৰ্তি ফাৰ্তা কৰিব লাগে তুমি একেবাৰে বুঢ়াৰ প্ৰফেচৰ দৰে প্ৰেমৰ ক্লাছ আৰে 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 ক'লে যা মই কিন্তু বেয়া পাম পূজা তাত নহ'ব দেই ইয়ালৈ
পিকনিক মানে নিজক খাবার জানা মই কি জানা কৰিলো পূর্বশ্রী তুমি রবির সাথে নাচিছা ঘন্টার পিছিয়ে কতদিন কথা বলছে এটা না ৰবা এনেকুৱা অভদ্ৰামি নকৰিবা মনত ৰাখিবা যে মই এজনী বিদেশ নগৰৰ ছোৱালী কোনবোৰ কথা যাতা বুলি কয় সেই আমাক ভালদৰে বুঝি পোৱাই যদি ৰবিৰ সৈতে ইমান হলিগলি কৰাৰ কাৰণ কি কাৰণ মই ৰবি ভাল পাওঁ ৰবিৰ মোৰ মনৰ মানুহ মোৰ হিয়া অভিমানী বুজিলা নহয় আজিৰ পৰা এনেকুৱা অকল্পনা নকৰিবা হিৰোইন মাফিক ডায়লগ মাৰি মাজে দেখোন মাইণ্ড কৰি পেলাম মই কোনো ডায়লগৰ মাৰা নাই বাজি মাত্ৰ পূজা সকলোৱে চাগে খাবলৈ আহিছে যাবা যাবা ইমান তাড়াতাড়ি কৰিছা তুমি এনেকৈ তাড়াতাড়িকৈ ইয়াৰ পৰা গুচি গ'লে ই দেখোন মজনুৰ দৰে দিবানা হৈ যাব আৰু লেলা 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 বুলি বেহিচাপ নিচা কৰিব লাগিব আৰু নিচাৰ ফলত যেতিয়া ই দাঁত ভৰা গান গোৱা আৰম্ভ কৰিব না তুমি তেতিয়া ঘৰত বহি বহি চকুলো টুকিব লাগিব ৰবি হেমালি পাত কুটাই মই সম্পৰ্ক ছেট কৰিব খুজিছো সম্পৰ্ক ছেট কৰিবলৈ তোমালোকে সম্পৰ্ক গঢ়িলে নেকি তুমি নকৰিব পাৰা কিন্তু আমাৰ দুইখন দৰে যে সম্পৰ্ক গঢ়ি তুলিছে সেয়া তুমি ভালদৰে জানা মই তোমাক আগতে কৈছো যে মই এজনী মেচিন ছোৱালী এই সম্পৰ্কক মই স্বীকাৰ নকৰো কিন্তু মই তোমাক ভাল পাওঁ মই তোমাক বেয়া পাওঁ তোমাৰ মনটোক মই ঠিক কৰোঁ প্ৰত্যেকৰ পৰিণাম কি হ'ব পাৰে তুমি কল্পনা কৰিব ৰবা এনেকৈ মই ভাবিব হাৰ স্বীকাৰ কৰিবলৈ নাই চোৱা পূজা তুমি এতিয়া এটা বিল্লীৰ সন্মুখত সামান্য চোহা তোমাক লৈ তিলি মিলি খেল খেলাটো এই চঞ্চলৰ বাবে এটা তিলিকি কাম গতিকে এইবোৰ বাদ দিয়া চব এটা বলো ভাত খাবলৈ চব ৰৈ আছে অসভ্য ভালে সীমা অতীত হলে খংটো উঠিবই সোণাৰী যদি পিতলৰ পিছত ধৰে তোৰ জানো খং নুঠিব অশান্ত কি অশান্ত অশান্ত কৈ থাকে অশান্ত অশান্ত মাতিবি মোক আমি জানি যাওঁ ৰবিৰে গছ আজি ফৈচলা হৈছে ফৈচলা আৰে কিহৰ ফৈচলা এই তই ভালদৰে জানো যে আমাৰ চঞ্চলে পূজাক ভাল পায় চৌৱাক আৰু এই কথা জানি পূজাৰ লগত এক মিনিট তাত পূজাক ভাল পোৱাৰ কাৰণে নেভাবিবি পূজা তোৰ গাৰ দখলৰ সম্পত্তি হৈছে এই তই ভাল পালি বুলি মই ভাল পাব নোৱাৰি প্ৰেমৰ কথাটো হ'ব নোৱাৰে পূজাক মই বহুত ভাল পাওঁ কিন্তু মোৰ বাবে সৌভাগ্য আৰু তোৰ বাবে দুৰ্ভাগ্যৰ কথা হ'ল পূজাই মোকে ভাল পায় তোক নহয় এতিয়া ওলাই ফৈচলা ভাত খাবলৈ যোৱা পূজা যোৱা কিন্তু ইয়াৰ পৰিণাম ভোগ কৰিবলৈ তুমি হাত পূজাই টানি ফুৰিব পাৰিম কি যে কোৱা কপাল ফাটি গৈছে আকৌ বোলে দুখেই পোৱা মইতো জানিলো তুমি মোক কিমান ভাল পোৱা মইতো জানিলো মোৰ সন্মান ৰক্ষাৰ বাবে তুমি কিমান দুঃসাহসী হ'ব পাৰা মোৰ প্ৰতি তোমাৰ ভাল পোৱা কিমান গভীৰ এটা ধেমালি খেলিব ধেমালি মোৰে কপালতে যে মোৰে শিৰত